আজি যোনটো সম্বৰ্ধনা অনুষ্ঠান ইয়াতে পাতা হৈছে আমাৰ ইয়াতে পি চি ইনষ্টিটিউশ্যন এইচ এছ স্কুলত ইয়াত আমি যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ এল চি এক্সামত ভাল ৰিজাল্ট কৰিছে তেখেতসকলক আমি ইয়াতে সম্বৰ্ধনা জনালোঁ আৰু তেখেতসকলৰ মানে ভৱিষ্যত জীৱনৰ কাৰণে যিখিনি ধৰক আমাৰ ফালৰ পৰা যিখিনি তেখেতসকলক পৰামৰ্শ দিব লগা আছিলে সেইখিনি আমি তেখেতসকলক দিছোঁ আৰু ইয়াতে পৰিৱেশটো খুব ধুনীয়া আৰু ইনফৰ্ম কৰা মতে আমাৰ ধুবুৰী জিলাত লাষ্ট মানে কেইবাবছৰৰ পৰা ৰিজাল্ট মানে ইমান ভাল নাছিলে কিন্তু এতিয়া তাৰমানে আমি এটা ভাল ৱেট তাৰমানে এইটো টেক অফ কৰিছে আৰু এইবাৰ পাৰ্চেণ্টেজো বহুত ভাল হৈছে আৰু ইয়াতে মই ল'ৰা ছোৱালী দুটাৰে মানে যোনটো সংখ্যা সেইটো দেখি পেলাই খুব মই সন্তুষ্ট হৈছোঁ আৰু ইয়াত 2022ৰ পৰা ছোৱালী সকলোকো ইয়াতে মানে বিদ্যালয়ত তাৰমানে এনৰোল কৰা হৈছে উইচ ইজ আ ভেৰি পজিটিভ ইনিচিয়েটিভ আৰু সেইটোৰ কাৰণে মই আমাৰ প্ৰিন্সিপাল ডাঙৰীয়াক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তাৰ ভিতৰতে কিছুমান ষ্টুডেণ্টছে খুব ভাল ৰিজাল্টো কৰিছে গতিকে আগন্তুক যিবিলাক দিন আহিব মই ইয়াত নতুনকৈ ইয়াতে জইন কৰিছোঁ আৰু আমি সকলোৱে একেলগে মিলি পেলাই কাম কৰিম আৰু ডেফিনেটলি ধুবুৰী জিলাৰ কাৰণে আমি যি কৰিব পাৰোঁ আমাৰ এডুকেশ্যনৰ ক্ষেত্ৰত আমি এই কামটো আগুৱাই যাম আৰু ডেফিনেটলি আমি কোন লাইনতটো একজেক্টলি ক'ব নোৱাৰোঁ কিন্তু ডেফিনেটলি তেখেতসকলৰ যোনটো প্ৰত্যেকৰে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ থাকে নহয় জানো আৰু প্ৰত্যেকৰে ছাবজেক্ট ছিলেকশ্যন নিৰ্ভৰ কৰিব তেখেতৰ নিজৰ পাৰদৰ্শিকতাৰ ওপৰত তেখেতে যদি কমফৰ্টেবল ধৰক কোনোবা ছায়েন্স ষ্ট্ৰীমত যোৱাটো যদি তেওঁ যদি ছায়েন্স ষ্ট্ৰীমটো ভাল পায় কিছুমানে আৰ্টছ ভাল পায় কিছুমানে কমাৰ্চ ভাল পায় চ' সেইমতে তেওঁলোকে যোনটো ফিল্ডত তেওঁলোকে যাবলৈ বিচাৰে তেওঁলোকৰ যদি কনচেপচুৱেল ক্লেৰিটি থাকে আৰু ইচ্ছা থাকে ডেফিনেটলি তেখেতসকলে দৃঢ়তাৰে যদি আগবাঢ়ি যায় ডেফিনেটলি লাইফত সফলতা তেখেতসকলে অৰ্জন কৰিব পাৰিব আমাৰ ফালৰ পৰা তেখেতসকলৰ কাৰণে বহুত বহুত আশীৰ্বাদ বেষ্ট উইচেছ নিশ্চয়কৈ আমি ল'ৰা ছোৱালীবিলাকক উৎসাহিত কৰাৰ কাৰণে এই ফেলিচিয়েশ্যন প্ৰগ্ৰামটোতো মানে এটা উৎসাহ জন্মাই দিয়ে ল'ৰা ছোৱালীবিলাকক নেক্সট যিটো আমাৰ আপকামিং আমাৰ যিটো ল'ৰাবিলাক ছোৱালীবিলাক আহিব তাতে ইহঁতে একে এনকাৰেজ পাব এতিয়া ফেলিচিয়েশ্যন নাম মাত্ৰ মানে কি সিহঁতক এটা এনকাৰেজ কৰি আগন্তুক যিহেতু ভৱিষ্যত উজ্জ্বল হয় এইখিনিকে আৰু মই যে সভাপতি এইখন স্কুলত একবছৰ আগত মই সভাপতি দায়িত্বভাৰ লৈছোঁ আৰু দায়িত্ব আছিল মোৰ এইখিনি আমি ল'ৰা ছোৱালীবিলাকক উৎসাহিত কৰাটো আৰু তাৰ গাৰ্জিয়ানবিলাকক আৰু আমাৰ যিখিনি আমাৰ শিক্ষকবৃন্দ আছিলে আমাৰ এইখন যথেষ্টখিনি আমাৰ মেহনতৰ ফলটো আমাৰ এই স্কুলৰ ৰিজাল্টটো ইম্প্ৰুভ হৈছে এইকাৰণে শিক্ষকৰ লগতে আমাৰ ল'ৰা ছোৱালীখিনিক এইটো এনকাৰেজ কৰাৰ কাৰণে এই প্ৰগ্ৰামটো যথেষ্ট মানে প্ৰয়োজনীয়তা আছে এইবিলাক নিশ্চয়কৈ ইহঁতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিম ইহঁতে ভাল ভাল কলেজত গৈ কিনে ইহঁতে আকৌ এতিয়াতো এইটো যে ইণ্ডিং পইণ্ট নাই এইটো শুৰুৱাত হয় সিহঁতৰ জীৱনবিলাক ইয়াৰ পৰা ষ্টাৰ্টেই হ'ব ইয়াতে কোন কোন লাইনত কোনে তাৰ এম অবজেকশ্যনটো কি বিভিন্ন বিদ্যালয়ত যাব উচ্চ শিক্ষাত শিক্ষিত হ'ব তাৰপিছত ভৱিষ্যত উজ্জ্বল হ'ব এইখিনিয়ে কামনা মই প্ৰথমতে ঈশান নিউজক ধন্যবাদ জনাইছোঁ মই আজি সম্বৰ্ধনা অনুষ্ঠানত যিটো মই অনুদান আগবঢ়ালোঁ মই এইটো আগতে যেতিয়া বিদায় মিটিং পাতিছিলোঁ তেতিয়া মই ঘোষণা কৰিছিলোঁ যে ইমান ইমান টকা দিম যিয়ে আটাইতকৈ বেছি হায়েষ্ট মাৰ্ক পাব তাক 3,500 টকা দিম আৰু যিয়ে মোৰ ছাবজেক্টত এৰাবিকত হায়েষ্ট মাৰ্ক পাব তাক মই 3,500 টকা দিম বুলি আগতে মই ঘোষণা কৰিছিলোঁ আৰু মই এইখিনিতে এইটো ঘোষণা কৰোঁ যে মই যিমান দিনলৈকে জীয়াই থাকিম সিমান দিনলৈকে মই এই প্ৰচেষ্টাটো মই চলাই থাকিম এই নিয়মটো চলাই ৰাখিম গতিকে মই দুজনক দিছিলোঁ যিজনে আটাইতকৈ বেছি নম্বৰ পাইছে তাক দিছোঁ আৰু যিজনে মোৰ ছাবজেক্টত বেছি নম্বৰ পাইছে তাক দিছোঁ এই দুটাই মই ঘোষণা কৰিছিলোঁ আমি তেখেতৰ ভৱিষ্যত উন্নতিৰ কাৰণে মই কামনা কৰোঁ মই
সদায় লড়া ছোৱালীবিলাক নিজৰ সন্তানত মই মৰম কৰাৰো। মই বিজ্ঞান শিক্ষক প্ৰতাপ চন্দ্ৰ ইনষ্টিটিউচন হায়াৰ ছেকেণ্ডেৰী স্কুলত মই 1993 চনত কুমারগঞ্জ এম ই স্কুলত বিজ্ঞান শিক্ষকভাৱে যোগদান কৰোঁ আৰু এইখন বিদ্যালয়ত বিজ্ঞান শিক্ষক হিচাপে 2019 চনত 30 জুন তাৰিখে মই ইয়াত জইন কৰোঁ। কিন্তু মই জইন কৰা অৱস্থাৰ পৰা বিদ্যালয়ৰ যিবিলাক ৰেজাল্ট ইমান ভাল নাছিল, সেইকাৰণে আমাৰ ফেমিলিৰ পৰা প্ৰতি বছৰে আমি শিক্ষাৰ নামত আমি 50,000 কোটি টকা দি দিওঁ আৰু এই 50,000 টকা বেলেগ ঠাইত দিয়াৰ পৰিৱৰ্তে মই এইখন বিদ্যালয়ত মই সকলো ছাত্ৰ ছাত্ৰীৰ উদ্দেশ্যে এখন সভাত কৈ দিলোঁ যে তোমালোকে যিমান ল'ৰা ছোৱালী মেট্ৰিকত লেটাৰ পাবা প্ৰতিটো লেটাৰৰ এগেষ্টত মই আমাৰ ফেমিলিৰ পৰা 1,000 কোটি টকা দিম। মোৰ পিতৃ স্বৰ্গীয় ৰামানন্দ অধিকাৰীৰ স্মৰণাৰ্থে এইটো মই ঘোষণা কৰিলোঁ। মই এনে 11 জনক দিলোঁ কিন্তু আমাৰ যেনেকুৱা মোশাৰফ হোসেন 3খনত লেটাৰ হৈছে, এনেকুৱা কৰি মানে হায়েষ্ট 3টা আৰু দুটা দুটা কৈ টোটেল 17টা। এজনক কিমান কৈ দিছে? মানে 3টা লেটাৰ পালে 3,000 আৰু এটা লেটাৰ পালে 1,000। বহুত ভাল লাগিছে। চেণ্টাৰত ফাৰ্ষ্ট ডিভিজন পাইছোঁ আৰু চেণ্টাৰত ছেকেণ্ড পজিশ্যন পাইছোঁ। চিনড ইংলিছ মিছন স্কুল সকলো এনভাইৰনমেণ্টটো বহুত ভাল আছিল। এক্সাম যেতিয়া মই দিছোঁ মই সবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিসকল ল'ৰা ছোৱালীয়ে আমাৰ বিদ্যালয়ৰ পৰা ৰিজাল্ট কৰিছে আৰু এই চেণ্টাৰ যিহেতু হায়াৰ ছেকেণ্ডেৰী স্কুল আমাৰ 11খন ফিডাৰ স্কুল দিয়ে চেণ্টাৰ, ইয়াৰে এই চেণ্টাৰৰ ভিতৰত যিকেইজন হায়েষ্ট 3টা পজিশ্যন পাইছে ফাৰ্ষ্ট ছেকেণ্ড এণ্ড থাৰ্ড, তেওঁলোকক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আমাৰ 27জন ল'ৰা ছোৱালীয়ে আমাৰ যিখিনি ফাৰ্ষ্ট ডিভিজন ষ্টাৰ ডিষ্ট্ৰিকশ্যন পাইছে তেওঁলোকক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু ইয়াতে আমি ইয়াৰ লগত সংগতি ৰাখি এইবাৰ আমাৰ লেটেষ্ট এডুকেশ্যন অনাৰেবল এডুকেশ্যন মিনিষ্টাৰ তেখেতে আমাৰ সহযোগত এটা প্ৰগ্ৰাম আমাৰ বিদ্যালয়ৰ এন চি চিৰ যিগৰাকী ছাত্ৰ গোল্ড মেডেলেৰে সন্মানিত কৰিছে, এই এন চি চিৰ যিসকল গোল্ড মেডেলিষ্ট আছে তেওঁলোককো আমি আজি আমাৰ সভাত উপস্থিত আছে আমাৰ এই জিলাখনৰ নতুনকৈ নিযুক্তিপ্ৰাপ্ত এ ডি চি এডুকেশ্যন সন্মানীয়া মন্ত্ৰী তাৰ আমাৰ আই এ এছ ডি ডি চি ধুবুৰী সন্মানীয় জিয়াউল ৰহমান এ চি এছ ছাৰ, আমাৰ একাডেমিক কাউন্সিলৰ সন্মানীয় পাটিচহৰা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰিন্সিপাল শ্ৰীযুত ৰঞ্জিত কুমাৰ দাম ডাঙৰীয়া, একাডেমিক কাউন্সিলৰ আনগৰাকী আমাৰ সোণাৰাম হায়াৰ ছেকেণ্ডেৰী প্ৰিন্সিপাল তথা একাডেমিক কাউন্সিলৰ এছিষ্টেণ্ট ছেক্ৰেটাৰী শ্ৰীযুত আহিলা স্কুলখন একাডেমিক কাউন্সিলৰ আনগৰাকী আমাৰ ভাইচ প্ৰেচিডেণ্ট শ্ৰীযুত বহাদুৰ পাণ্ডে আৰু মই স্কেল আমাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰিন্সিপাল আৰু আমাৰ এই বিদ্যালয়ৰ এছ এছ এল চি চেণ্টাৰৰ সভাপতি প্ৰমুখে সন্মানীয় সদস্যসকল মাদাৰবুৰ্গৰ সন্মানীয় সভানেত্ৰী কেৰেণ ডিচাৰ এছিয়েচনৰ সন্মানীয় সভাপতি আৰু আমাৰ বিশিষ্ট কেইগৰাকীজন শিক্ষাবিদ